সানি টেকনোলজি ইউটিউব চেনেলটোলৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। তো বন্ধু বান্ধৱীসকল, আজি সন্ধিয়া আপোনালোকৰ বাবে নটাকৈ গুৰুত্বপূৰ্ণ খবৰ ওলাইছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, তো সম্পূৰ্ণকৈ ভিডিঅ'টো এইসকলকে স্কিপ নকৰাকৈ চাই থাকক। তো বন্ধু বান্ধৱীসকল, এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই প্লিজ এটা লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডসকলৰ মাজত, আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তলত থকা যোনটো ছাবস্ক্ৰাইব বটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব। মই যেতিয়া আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ দিম তেতিয়া আপোনালোকে সকলোতকৈ ফাৰ্ষ্টত নটিফিকেশ্যনসমূহ পাই থাকিব। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰতে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, হাগ্ৰামাৰ 17 বছৰীয়া শাসনৰ অৱদান, প্ৰমোদ বড়োক CEM ঘোষণা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। BTC-ত অৱসান ঘটিল হাগ্ৰামা মহিলাৰী 17 বছৰীয়া শাসনৰ, প্ৰমোদ বড়োক CEM ঘোষণা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। মহানগৰীৰ হোটেল লিলিত অনুষ্ঠিত হোৱা বৈঠকৰ পিছতে UPPL আৰু GSP নেতৃত্বই সাক্ষাৎ কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক, আৰু মুখ্যমন্ত্ৰীৰে অনুষ্ঠিত হোৱা বৈঠকতে প্ৰমোদ বড়োক BTC-ৰ CEM ঘোষণা কৰে সৰ্বানন্দ সোণোৱালে। BTC-ত BJP, UPPL আৰু গণ সুৰক্ষা পাৰ্টীয়ে মিলি গঠন কৰিব চৰকাৰ। কিছু সময় পিছত BTC-ৰ নৱনিৰ্বাচিত মুখ্য কাৰ্যবাহী সদস্যগৰাকীয়ে সম্বোধন কৰিব সংবাদমেল। মুখ্যমন্ত্ৰীৰ বাসগৃহত উপস্থিত থাকে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যিক BJP-ৰ সভাপতি ৰঞ্জিত কুমাৰ দাস, মমিনুলাৱাল, প্ৰমোদ বড়ো, নৱকুমাৰ শৰণীয়া, দিলীপ শইকীয়াসহ পৰিষদৰ 21গৰাকী নৱনিৰ্বাচিত সদস্য। ইয়াৰ লগে লগে আজিৰ 2 নম্বৰ খবৰটি হৈছে নৰেন্দ্ৰ মোদী, JP নড্ডালৈ হাগ্ৰামাৰ আহ্বান, আমাৰ লগত BTC-ত চৰকাৰ কৰক। BTC প্ৰধান হাগ্ৰামা মহিলাৰীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু BJP-ৰ ৰাষ্ট্ৰীয় সভাপতি JP নড্ডাৰ ওচৰত BTC-ৰ চৰকাৰ গঠন কৰিবলৈ BJP-ক সমৰ্থনৰ বাবে আহ্বান জনাইছে। সামাজিক মাধ্যমযোগে হাগ্ৰামা মহিলাৰীয়ে কয়, জনসাধাৰণৰ সমৰ্থনৰ পিছত BPF দলে 40খন আসনৰ ভিতৰত 17খন আসনেৰে BTC নিৰ্বাচিত সৰ্বাধিক আসন লাভ কৰা দল হিচাপে পৰিগণিত হৈছোঁ। যিহেতু আমি কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰত আমাৰ দল BJP-ৰ লগত মিত্ৰতাত আছে, তেনে এক পৰিপ্ৰেক্ষিতত আমি আশা কৰোঁ যে BJP-য়ে BTC-ত চৰকাৰ গঠনৰ বাবে সমৰ্থন আগবঢ়াব। বন্ধুসকল, 3 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, হাগ্ৰামাৰ বিদায়, নতুন BTC প্ৰধান প্ৰমোদ বড়ো। বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলৰ BTC-ৰ নতুন মুখ্য কাৰ্যবাহী সদস্য হিচাপে UPPL-ৰ নেতা প্ৰমোদ বড়োক নিৰ্বাচিত কৰিছে। এই কথা ঘোষণা কৰে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। BJP, UPPL আৰু গণ সুৰক্ষা পাৰ্টী একেলগে BTC-ত চৰকাৰ গঠন কৰিব, কিছু সময় পিছতেই ৰাজ্যপালক সাক্ষাৎ কৰি চৰকাৰ গঠনৰ বাবে দাবী উত্থাপন কৰিব বুলি জানিব পৰা গৈছে। বন্ধুসকল, 4 নম্বৰ খবৰটি হৈছে অলা উবেৰৰ বিৰুদ্ধে শোষণৰ অভিযোগ, কেব চালকৰ আমৰণ অনশন। কেব সেৱাৰে জড়িত থকা বাহনৰ চালক আৰু মালিক কৰ্তৃপক্ষক অ'লা আৰু উবেৰ প্ৰতিষ্ঠানে চলোৱা শোষণৰ বিৰুদ্ধে তীব্ৰ আন্দোলন গঢ়ি তুলিব কেব চালকসকলে। অত্যাধিক কমিছন আৰু সৰু সুৰা অভিযোগৰ বাবে চালকসকলৰ একাউণ্ট বন্ধ কৰাকে ধৰি পদে পদে চালক তথা মালিকসকলক অ'লা উবেৰ কৰ্তৃপক্ষই নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে একাংশ উবেৰ চালকে। সেয়েহে দুয়োটা প্ৰতিষ্ঠানৰ বিৰুদ্ধে অহা 15 ডিচেম্বৰত আমৰণ অনশন কাৰ্যসূচী ৰূপায়ণ কৰিছে। উল্লেখ যে ভাড়াৰ নিৰিখ নিৰ্ধাৰণ কৰা, কোম্পানীৰ কমিছন 10% হ্ৰাস কৰা, বুকিং হোৱা ঠাইৰ পৰা মিটাৰ আৰম্ভ কৰা, কোনো গুৰুত্বৰ অভিযোগৰ প্ৰমাণ নোপোৱাকৈ চালকৰ একাউণ্ট বন্ধ নকৰা, বাহনৰ নথিপত্ৰ EMI এবছৰৰ বাবে ৰেহাই দিয়া, চালকসকলৰ জীৱনৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ লগতে চালক আৰু তেওঁলোকৰ পৰিয়ালৰ সদস্যসকলৰ বাবে ESIC-ৰ ব্যৱস্থা কৰাৰ বাবে কেব চালকসকলে দীৰ্ঘদিন ধৰি অ'লা উবেৰ প্ৰতিষ্ঠানক দাবী জনাই অহাৰ পাছতো বিভাগীয় কৰ্তৃপক্ষই ফলপ্ৰসূ ব্যৱস্থা গ্ৰহণ কৰাৰ পৰা বিৰত আছে। কেব চালকসকলৰ এই দীৰ্ঘদিনীয়া দাবীসমূহ পূৰণৰ বাবে অহা 15 ডিচেম্বৰত আমৰণ অনশন কাৰ্যসূচী গ্ৰহণ কৰিব বুলি একাংশ কেব চালকসকলে জানিবলৈ দিছে। বন্ধুসকল, 5 নম্বৰ খবৰটি হৈছে কৃষকৰ পৰিৱৰ্তে কৃষি আন্দোলন, এতিয়া দ্ৰেকধুইসকলৰ হাতত, কৃষকসকলে দূৰত্ব বজাই ৰাখক। দেশত অব্যাহত আছে কৃষক বিৰোধী আন্দোলন। চৰকাৰে প্ৰৱৰ্তন কৰা 3খন কৃষক বিৰোধী আইন বাতিলৰ দাবীত এতিয়া দৃঢ় স্থিতি লৈছে কৃষকসকলে। তাৰ মাজতে শনিবাৰে দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে নিউজ18ৰ সৈতে হোৱা সাক্ষাৎকাৰত বহুকেইটা বিস্ফোৰক মন্তব্য কৰে। সাক্ষাৎকাৰত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে বিৰোধীক তীব্ৰ সমালোচনা কৰে। মন্ত্ৰীগৰাকীৰ মতে কৃষকসকলক ব্যৱহাৰ কৰি ৰাজনীতি কৰিছে বিৰোধীয়ে, দ্ৰেকধুইসকলক আন্দোলনত সোমাই পৰিছে। 17 দিন ধৰি এতিয়া স্তব্ধ দিল্লীৰ সীমান্তৱৰ্তী অঞ্চল, কৃষক বিদ্ৰোহত উত্ৰাল দেশ। চৰকাৰৰ সৈতে আলোচনাত মিলিত হৈছে যদিও বাৰে বাৰে ব্যৰ্থ হৈছে বৈঠক, সংশোধন নহয়, একেবাৰে প্ৰত্যাহাৰ কৰি বিচাৰিছে কৃষকসকলে। ইফালে শনিবাৰ দিনটোতে ব্যৱসায়ীসকলৰ বাৰ্ষিক সাধাৰণ সভাত বক্তব্য ৰাখি পুনৰ কৃষি আইনৰ সপক্ষে যুক্তি দিয়ে প্ৰধানমন্ত্ৰী মোদীয়ে। প্ৰধানমন্ত্ৰীয়ে দাবী কৰা মতে মন্দিৰৰ লগতে অন্য স্থানতো ফচল বিক্ৰী কৰিব পাৰিব কৃষকে, য'ত বেছি দাম পাব তাতে বিক্ৰী কৰাৰ স্বাধীনতা লাভ কৰিব কৃষকে।
কিন্তু কিয় কৃষকে মানি লোৱা নাই চৰকাৰৰ কথা? এই সন্দৰ্ভত নিৰ্মলা সীতাৰমনে কয় যে সময় সাপেক্ষে কোনো বিষয়ৰ সমাধান কৰিব লাগিব। নৰেন্দ্ৰ সিং টোমাৰ আৰু পীয়ূষ গোৱেলে এই বিষয়ে কথা বতৰা চলাই আছে, কিন্তু মই ভাবোঁ দেশৰ বাবে এই আইন প্ৰত্যাহাৰ কেতিয়াও ভাল সিদ্ধান্ত নহ'ব। বন্ধুসকল, ছয় নম্বৰ খবৰটি হৈছে 17 বছৰ অন্তত BTCৰ নতুন প্ৰধান প্ৰমোদ বড়ো। সকলো জল্পনা কল্পনাৰ অন্ত পেলাই নিৰ্বাচিত হ'ল BTCৰ প্ৰধান। হাগ্ৰামা মহিলাৰী 17 বছৰীয়া শাসনৰ অন্তত এইবাৰ BJPৰ সৈতে মিলি শাসনৰ আসনত বহিল UPPLৰ সভাপতি প্ৰমোদ বড়ো। BJP, UPPL আৰু গণ সুৰক্ষা পাৰ্টী মিলিত হৈ BTCত চৰকাৰ গঠন কৰিলে। গুৱাহাটীৰ ছয়মালস্থিত হোটেল লিলিত বৈঠকৰ পিছতে এই সিদ্ধান্ত। পিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাসগৃহত অন্তিম তথা চূড়ান্ত সিদ্ধান্ত লয় তিনিও মিত্ৰ দলে। মুখ্যমন্ত্ৰীৰ বাসগৃহত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, সভাপতি ৰঞ্জিত দাস, মমিনুল আৱালসহ প্ৰমোদ বড়ো, নৱকুমাৰ শৰণীয় আৰু দিলীপ শইকীয়াসহ 21 নিৰ্বাচিত পৰিষদ উপস্থিত হৈ এই সিদ্ধান্তত উপনীত হয়। BJPৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ মন্তব্য, ৰাইজে যিহেতু পৰিৱৰ্তন বিচাৰে গতিকে পৰিৱৰ্তনক সন্মান জনাই গণতান্ত্ৰিকভাৱে UPPL আৰু BJP, GSP তিনিওটা দল একত্ৰিত হৈছিল। লগতে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, BTCৰ পৰিষদীয় নিৰ্বাচনত ৰাইজৰ যি মতামত সেয়া পৰিৱৰ্তনৰ মতামত। এই নিৰ্বাচিত 900 আসন লাভ কৰাটো সপোন লগা বিষয় আছিল, ৰাইজে পৰিৱৰ্তন বিচাৰিছে গতিকে পৰিৱৰ্তন হ'ব। আনহাতে হাগ্ৰামাৰ মিত্ৰতাৰ সন্দৰ্ভত কয় যে ৰাজ্যৰ চৰকাৰ দিশপুৰত BPFৰ সৈতে মিত্ৰতা আছে, সেইটো বেলেগ, কিন্তু BPFৰ কথা বেলেগ। বন্ধুসকল, 7 নম্বৰ খবৰটি হৈছে ক্ষান্ত নহয় কৃষক বিক্ষোভ, 14 ডিচেম্বৰত অনশনৰ আহ্বান। ক্ৰমে আৰু সংঘটিত ৰূপত আগবাঢ়িছে কৃষক বিক্ষোভ। এইবাৰ 14 ডিচেম্বৰত দিল্লীৰ সিংহ সীমান্তত বহি অনশন আন্দোলনৰ আহ্বান জনাইছে কৃষকসকলে। কেন্দ্ৰৰ সৈতে কেইবালানিও আলোচনাত কোনো সমাধান সূত্ৰ নোলোৱাত এইবাৰ অনশন কাৰ্যসূচীৰ কথা ঘোষণা কৰিছে বিক্ষোভকাৰী কৃষকসকলে। যেতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে তেওঁলোকৰ দাবী মানি নলয় তেতিয়ালৈকে আন্দোলন চলাই যাব বুলি জানিব দিছে বিদ্ৰোহী কৃষকসকলে। আনহাতে দেওবাৰে ৰাজস্থানৰ শ্বাহজাহানপুৰৰ পৰা পুৱা 11 বজাত ট্ৰেক্টৰ মাৰ্চৰ কৰা হৈছিল। বিগত 17 দিন ধৰি কমেও 12 লাখ কৃষকে অৱৰোধ কাৰ্যসূচী পালন কৰি আছে। সেইদৰে কৃষক আন্দোলনত যোগ দিবলৈ আৰু লক্ষাধিক কৃষক অহা দাবী কৰিছে কৃষক সংগঠনসমূহে। বিক্ষোভকাৰীসকলে হুংকাৰ দিছে যে চৰকাৰে আইন 3খন বাতিল নকৰিলে দেশজুৰি ৰেল অৱৰোধ আৰু টোল প্লাজা অৱৰোধ অব্যাহত ৰাখিব। ইতিমধ্যে হৈ যোৱা ভাৰত বন্ধৰ প্ৰভাৱে চৰকাৰক চিন্তাত পেলাইছে। ইপিনে বিক্ষোভে দিল্লী কোপোৱাৰ পাছতো কেন্দ্ৰীয় চৰকাৰৰ খুঁটি লৰা নাই। চৰকাৰ আৰু বিৰোধী কৃষকসকলৰ মাজত স্থিতি অলৰ হৈ থকাৰ বাবে পৰিস্থিতি ক্ৰমাৎ অধিক নিয়ন্ত্ৰণৰ বাহিৰলৈ যোৱাৰ সম্ভাৱনাই দেখা দিছে। বন্ধুসকল, 8 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। চৰকাৰে সোণ কিনাৰ বাবে দিব 40,000 টকা, কেনেকৈ পাব এই সোণ? আৰু যোনটো স্কীমৰ বিষয়ে এতিয়া আপোনালোকক ক'বলৈ লৈছোঁ, স্কীমটোৰ নাম হৈছে অৰুন্ধতী স্বৰ্ণ আঁচনি। অৰুন্ধতী অসম চৰকাৰৰ এটা অভিলাষী আঁচনি। যি আঁচনিৰ জৰিয়তে 40,000কৈ প্ৰতিযোৰা নৱবিবাহিত কইনাই সোণ কিনিবৰ বাবে চৰকাৰী সুবিধা পায়। কিন্তু কেনেকৈ আপুনিও সেই সুবিধা ল'ব পাৰিব, কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব, কোনে কোনে পাব, এলিজিবিলিটি ক্ৰাইটেৰিয়াকে ধৰি সকলোবোৰ একেলগে ইয়াতে জানিব পাৰিব। গতিকে সম্পূৰ্ণকৈ ভিডিঅ'টোৱে সকলোকে স্কিপ নকৰাকৈ চাই থাকক। দেশৰ বেছিভাগ প্ৰান্ততেই বাল্যবিবাহ, ভূৰ্ণ হত্যা, যৌতাক আদিৰ বাবে সামাজিক দুৰ্দশাৰে জৰ্জৰিত হৈ আছে, কিন্তু অসমীয়া সমাজ ব্যৱস্থা এইসমূহৰ পৰা মুক্ত হৈ আছে, যাৰ বাবে আমি সকলো সৌভাগ্যৱান। অসমত যৌতুক ব্যৱস্থা প্ৰচলিত নহ'লেও প্ৰতিগৰাকী মা দেউতাকৰ মন নিজৰ ছোৱালীক উপহাৰস্বৰূপে সোণৰ গহনা দিয়াৰ মন আছে, কিন্তু বহু লোকৰে আৰ্থিক অৱস্থা বেয়া হোৱাৰ বাবে সেই সপোন হৈ ৰয়। কিন্তু এতিয়া চৰকাৰে এই সপোন পূৰণ কৰিব। 2019চনতে ঘোষণা কৰিছিল এই অৰুন্ধতী আঁচনিৰ বাবে সেই আঁচনিৰ অধীনত প্ৰথমে 10 গ্ৰাম সোণৰ মূল্য 30,000 টকা দিয়াটো ঘোষণা কৰিছিল। যদিও সোণৰ দাম বঢ়াৰ বাবে যোৱা মাহত অৰ্থাৎ 24 ছেপ্টেম্বৰত 587 যোৰা দম্পতীক 40,000 টকা দিলে চৰকাৰৰ ফালৰ পৰা। আপুনিও যদি এপ্লাই কৰিব বিচাৰে তেন্তে জানি লওক প্ৰথমে যোগ্যতাৰ বিষয়ে। 1 নম্বৰতে বিবাহ বিবঞ্জনৰ সময়ত কইনা আৰু দৰাৰ ন্যূনতম বয়স ক্ৰমে 18 বছৰ আৰু 21 বছৰ হ'ব লাগিব। 2 নম্বৰতে আবেদনকাৰীয়ে বিশেষ বিবাহ আইন 1954ৰ অধীনত পঞ্জীয়নভুক্ত হ'ব লাগিব, মানে ৰেজিষ্টাৰ কৰিব লাগিব। 3 নম্বৰতে আবেদনকাৰীগৰাকী 2019চনৰ 1 ডিচেম্বৰত নাইবা তাৰ পাছত বিবাহ সম্পন্ন আৰু 2020ৰ 1 জানুৱাৰীত বা তাৰ পাছত বিবাহৰ পঞ্জীয়ন কৰা হ'ব লাগিব। 4 নম্বৰতে আবেদনকাৰীগৰাকীয়ে 2020ৰ 1 জানুৱাৰীত বা তাৰ পাছত বিবাহৰ পঞ্জীয়ন কৰা হ'ব লাগিব, মানে বিয়া পাতি পঞ্জীয়ন কৰিব লাগিব, তেতিয়া আপুনি এই সুবিধাৰ বাবে আবেদন জনাব পাৰিব। 5 নম্বৰতে দিছে সেই একেদিনাই, মানে যিদিনা মেৰিজ ৰেজিষ্ট্ৰেশ্যন কৰিলে সেইদিনাই অৰুন্ধতী স্বৰ্ণ উপহাৰ আঁচনিৰ অধীনত পাবলগীয়া লাভালাভৰ বাবে আবেদন কৰিব লাগিব।
ছয় নম্বৰতে আবেদনকাৰী কন্যাগৰাকীৰ পিতৃ মাতৃৰ মুঠ বাৰ্ষিক আয় 5 লাখতকৈ কম হ'ব লাগিব। 7 নম্বৰতে কন্যাগৰাকীয়ে তেওঁৰ কেৱল প্ৰথম বিবাহৰ বাবে এই আঁচনিৰ সুবিধা ল'ব পাৰিব। 8 নম্বৰতে ৰাজ্যৰ আদিবাসী সম্প্ৰদায়সমূহ আৰু চাহ জনজাতিৰ লোকসকলৰ বাদে বাকী সকলো শ্ৰেণীৰ কন্যা আৰু দৰা দুয়োগৰাকীয়ে কমেও হাইস্কুল শিক্ষান্ত পৰীক্ষা নাইবা সমপৰ্যায়ৰ পৰীক্ষা উত্তীৰ্ণ হ'ব লাগিব। 9 নম্বৰতে অহা 5 বছৰলৈকে আদিবাসী সম্প্ৰদায়কে ধৰি চাহ জনজাতিৰ লোকসকলৰ বাবে ন্যূনতম শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত মাফ কৰা হ'ব মাহে, মানে তেওঁলোকৰ ক্ষেত্ৰত HSLC পাছ নহ'লেও হ'ব, অৰ্থাৎ মেট্ৰিক পাছ নহ'লেও হ'ব। এতিয়া আপোনালোকে যোগ্যতাখিনি গম পালে, আপোনাৰ যদি এইখিনি যোগ্যতা আছে তেন্তে আপুনিও এপ্লাই কৰিব পাৰিব এই অৰুন্ধতী স্বৰ্ণ আঁচনিত। লগতে যদিহে এপ্লাই কৰিব বিচাৰে তেন্তে আপোনাক কিছুমান কাগজ পাতি লাগিব, কি কি লাগিব সেইখিনিও চমু চমুকৈ আপোনালোকক জনাই দিব বিচাৰিছোঁ। 1 নম্বৰতে বয়সৰ প্ৰমাণপত্ৰ, চাহ জনজাতি আৰু আদিবাসী লোকসকলক বাদ দি সকলোৱে HSLC অৰ্থাৎ মেট্ৰিক পৰীক্ষা অৰ্থাৎ CBSE নাইবা সমপৰ্যায়ৰ উত্তীৰ্ণৰ চাৰ্টিফিকেট দিব লাগিব, যাৰ যোগেদি যাতে প্ৰমাণ হয় দৰা কইনাৰ বয়স 21 আৰু 18 বছৰ হৈছে। 2 নম্বৰতে আনহাতে চাহ জনজাতি আৰু আদিবাসী সম্প্ৰদায়ৰ লোকসকলৰ ক্ষেত্ৰত জন্মৰ প্ৰমাণপত্ৰ নাইবা শিক্ষাগত প্ৰমাণপত্ৰ নাইবা স্বাস্থ্য পৰীক্ষাৰ জৰিয়তে লাভ কৰা প্ৰমাণপত্ৰ জমা দিব লাগিব। 3 নম্বৰতে তাৰ পাছত বিবাহ ৰেজিষ্ট্ৰেশ্যনৰ প্ৰমাণপত্ৰ দিব লাগিব। 4 নম্বৰতে 5 লাখতকৈ কম আয় হোৱাৰ প্ৰমাণপত্ৰ হিচাপে ছোৱালীৰ মা দেউতাকৰ ইনকাম চাৰ্টিফিকেট লাগিব, যি চক্ৰ বিষয়া কাৰ্যালয়ৰ পৰা আপুনি আনিব লাগিব, অৰ্থাৎ পাব, তাতে পাই যাব, তাত গ'লেই হৈছে। 5 নম্বৰতে দিছে দম্পতীয়ে নিজেই এপ্লাই কৰে যদি তেন্তে তেওঁলোকৰ বেংক একাউণ্টৰ ডিটেইলছ লাগিব, বেংক একাউণ্টৰ ডিটেইলছ লাগিব দুয়োজনৰে। 6 নম্বৰতে দিছে শেষত AI যে প্ৰথম বিবাহ তাৰ বাবে গাঁৱৰ গাঁওবুঢ়া নাইবা মৌজাদাৰৰ পৰা প্ৰমাণপত্ৰ এখন লাগিব। লগতে কেনেকৈ এপ্লাই কৰিব, এপ্লাই কৰিবলৈ একেবাৰে সহজ অনলাইন মাধ্যমেৰে এপ্লাই কৰিব পাৰিব। প্ৰথমে আপোনালোকে revenueassam.nic.in গুগলত চাৰ্চ কৰিব লাগিব, এইবুলি যোনটো লিখা আছে revenueassam.nic.in এনেকৈ আপোনালোকে গুগলত চাৰ্চ কৰি ৱেবছাইটলৈ যাব। তাৰপাছত এনেকৈ হোম চিটিজেন এনেকৈ দেখা পাব আৰু এপ্লাই অনলাইনত ক্লিক কৰিব। তাৰপাছত এনেকৈ ইংলিছ, অসমীয়া আৰু বাংলা যি ভাষাত ফৰ্মখন ভৰাব বিচাৰে সেই অনুযায়ী ক্লিক কৰিব। যদি ইংলিছ জানে ইংলিছত ক্লিক কৰিব, যদি অসমীয়া জানে অসমীয়াত ক্লিক কৰিব, যদি বাংলা জানে বাংলাত ক্লিক কৰিব, যোনখন ফৰ্ম আপোনালোকে ডাউনলোড কৰিব বিচাৰে ডাউনলোড কৰিব পাৰিব। তাৰপাছত এখন ফৰ্ম আহিব, ইয়াতে হিতাধিকাৰীৰ তথ্য আৰু বেংকৰ তথ্য দি এনেকৈ তলত ছাবমিট কৰিব লাগিব। 2 নম্বৰতে তাৰপিছত এই ফৰ্মখনেৰে এটা প্ৰিণ্ট উলিয়াব আৰু ডিক্লেৰেশ্যনত চহী কৰি মেৰেজ ৰেজিষ্ট্ৰেশ্যন কৰোঁতে গাঁঠি দিব। 3 নম্বৰতে সকলোবিলাক হৈ যোৱাৰ পাছত ভেৰিফিকেশ্যন প্ৰক্ৰিয়া সমাপ্ত হ'লে আপোনাৰ একাউণ্টত পোনপটীয়াকৈ চৰকাৰে এই অৰুন্ধতী স্বৰ্ণ যোজনাৰ অধীনত টকা সোমোৱাই দিব, অৰ্থাৎ 40,000 টকা আপুনি এনেধৰণে পাই যাব। কিবা যদি বুজি পোৱা নাই কমেণ্ট কৰিব, নিশ্চয় এটা এপ্লাই কৰা ভিডিঅ' আপোনালোকক বনাই দেখুৱাই দিম। বন্ধুসকল, 9 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, মুখ্যমন্ত্ৰীৰ ঘোষণা BTCৰ চিফ অফ প্ৰমোদ বড়ো, BTC পৰিষদ গঠন সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ সংবাদমেল, BTCৰ ৰাজনীতিত নতুন সমীকৰণ, BTCবাসীৰ ৰাজ্যক শান্তিপূৰ্ণ নিৰ্বাচনৰ বাবে ধন্যবাদ মুখ্যমন্ত্ৰীৰ, প্ৰমোদ বড়ো হ'ব BTCৰ মুখ্য কাৰ্যবাহী, মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে এই কথা, UPPL GSP আৰু BJPৰ বৈঠকৰ পিছতে এই সিদ্ধান্ত, আনুষ্ঠানিকভাৱে এই ঘোষণা কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বন্ধুসকল, 10 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ, এটা ব্ৰিক ব্ৰেকিং নিউজ, 2021ৰ বিধানসভা নিৰ্বাচনলৈ ৰাজ্যিক পৰ্যায়ত অব্যাহত থাকিব BPF BJPৰ মিত্ৰতা। অসমৰ প্ৰভাৱশালী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰে যে BPF দলৰ সৈতে BJPৰ ৰাজ্যিক পৰ্যায়ত মিত্ৰতা অব্যাহত থাকিব, BTCত UPPL আৰু GSPৰ সৈতে BJPৰ মিত্ৰতা থাকিব। আনহাতে ৰাজ্যিক পৰ্যায়ত 2016 চনত দিয়া প্ৰতিশ্ৰুতি অনুসৰি অগপৰ আৰু BPFৰ লগত মিত্ৰতা অব্যাহত থাকিব। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসম চৰকাৰৰ অংশীদাৰ, BPF 3গৰাকী মন্ত্ৰীক নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰি যাবলৈ আহ্বান জনায়। হাগ্ৰামা মহিলাৰীক BTCৰ নতুন পৰিষদখনক আশীৰ্বাদ প্ৰদানৰ লগতে বাট প্ৰদৰ্শন কৰিবলৈ আহ্বান জনায়। তদুপৰি বিধানসভা নিৰ্বাচন সম্পৰ্কে সিদ্ধান্ত ল'বলৈ সময় আছে বুলি মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বন্ধুসকল, 11 নম্বৰ খবৰটি হৈছে আমি একত্ৰিত হৈ BTRবাসীৰ উন্নয়নৰ বাবে কাম কৰিম, প্ৰমোদ বড়োৱে ধন্যবাদ জনালে মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীক, UPPLক নেডাত অন্তৰ্ভুক্ত কৰিবলৈ ৰঞ্জিত দাসক অনুৰোধ জনালে প্ৰমোদ বড়োৱে। আমি একত্ৰিত হৈ BTRবাসীক ৰাইজলৈ সেৱা আগবঢ়াব বিচাৰিছোঁ, পূৰ্বে BTRবাসীয়ে বহুত কষ্ট পালে, BTRত সকলো জাতি জনগোষ্ঠী শান্তিৰ কটাব পাৰিব, আমি টীম হিচাপে কাম কৰিম। মুখ্যমন্ত্ৰীয়ে প্ৰমোদ বড়োক BTCৰ নতুন চিফ ঘোষণা কৰাৰ পিছতে সংবাদমেল সম্বোধন কৰি এই মন্তব্য কৰে প্ৰমোদ বড়োৱে। প্ৰমোদ বড়োৱে সংবাদমেলত প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীকো ধন্যবাদ জ্ঞাপন কৰে। ইফালে UPPLক নেডাত চামিল কৰিবলৈ ৰাজ্যিক BJPৰ সভাপতি ৰঞ্জিত দাসকো অনুৰোধ জনালে প্ৰমোদ বড়োৱে। একেখন সংবাদমেলতে উপস্থিত থাকি ৰঞ্জিত দাসে কয় যে BTRবাসীয়ে পৰিৱৰ্তন বিচাৰিছে আৰু তাৰ বাবেই ভোট দিলে BTRবাসীয়ে। BTCৰ
বিজেপি কর্মীকো ধন্যবাদ জ্ঞাপন করে রঞ্জিত দাসে। আনহাতে অহা 15 ডিসেম্বর বিটিসির পরবর্তী পরিষদের শপথ গ্রহণ করা হব পারে। এই সন্দর্ভত ইতিমধ্যে রাজ্যপালের সঙ্গে আলোচনা করা হয়েছে। আনহাতে সরকার অংশীদার গণসুরক্ষা পার্টির নবকরণীয় আশীর্বাদ বিচারে রাজ্যের কোকরাঝারের সাংসদগুলির মতে প্রমোদ বড়ো নেতৃত্বত বিটিসিবাসী যথেষ্ট সহযোগিতা পাব, উন্নয়ন হব। বন্ধুসকল, 12 নম্বর শেহতীয়া খবরটি হয়েছে 15 ডিসেম্বর বিটিসিত নতুন সরকারের শপথ গ্রহণ কোকরাঝারত আয়োজিত করা হব বিশাল অনুষ্ঠানের। 15 ডিসেম্বর বিটিসির নতুন সরকারের শপথ গ্রহণ কোকরাঝারত আয়োজন করা হব বিশাল অনুষ্ঠানের। আজি বিটিসির নতুন CEM হিসাবে দায়িত্ব অর্পণ করা হয় প্রমোদ বড়োক। মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালে প্রমোদ বড়োক বিটিসি প্রধান হিসাবে ঘোষণা করে। ইয়ার পিছতে মন্ত্রী হিমন্ত বিশ্ব শর্মা, রঞ্জিত দাস, প্রমোদ বড়ো আর নবকরণীয় এক যৌথ সংবাদমেলের আয়োজন করে। সংবাদমেলত রাজ্যিক বিজেপির সভাপতি রঞ্জিত দাসে কয় তিনিটা দলের প্রমোদ বড়োক নেতৃত্ব হিসাবে দায়িত্বভার দিয়া হয়েছে। বিটিআরবাসীয় পরিবর্তন বিচারিছিল, বিটিসিত যাতে শান্তি আর প্রগতি সমানে হয় শপথ গ্রহণ সন্দর্ভত রাজ্যপালের আলোচনা করছো। 15 ডিসেম্বর শপথ গ্রহণ হব পারে। আমার বিশ্বাস প্রমোদ বড়ো নেতৃত্বত বিটিসিবাসীয় যথেষ্ট সহযোগিতা পাব, উন্নয়ন হব, সংবাদমেলত মন্তব্য নবকুমার শরণীয়ার। আনহাতে নবনির্বাচিত CEM প্রমোদ বড়োয়ে কয় যে আমি একত্রিত হয়ে বিটিআরবাসীর রাইজর সেবা করবলে গৈ আছো। পূর্বে বিটিআরবাসীয় বহুত কষ্ট পালে, এতিয়া বিটিআরত সকল জাতি জনগোষ্ঠী শান্তিরে কটাব পাৰিব, আমি টিম হিসাবে কাম করিম। মুখ্যমন্ত্রী আর প্রধানমন্ত্রীকো ধন্যবাদ জানালে প্রমোদ বড়োয়ে। UPPLক নেতাত সামিল করবলে রাজ্যিক বিজেপির রঞ্জিত দাসক অনুরোধ জানালে প্রমোদ বড়োয়ে। সংবাদমেলত হিমন্ত বিশ্ব শর্মায় কয় BPFর রাজ্যিক পর্যায়ত 21লৈ মিত্রতা থাকিব। 21র পিছত কি হব এতিয়াও সিদ্ধান্ত লওয়া নাই, কিন্তু বিটিসিত BPFর মিত্রতা নাই। হাগ্রামা মহিলার আশীর্বাদ সহযোগিতা বিচারে মন্ত্রী হিমন্ত বিশ্ব শর্মায় BPFে আমাক এতিয়ালৈকে একো জানা নাই বুলি মন্তব্য করে মন্ত্রীগৰাকীয়ে। বন্ধু বান্ধবীসকল, আজিৰ ভিডিওটির মাধ্যমে আপনাদের গোটেকটা গুরুত্বপূর্ণ খবর দিব চেষ্টা করলো। যদি খবরকিটা শুনে ভাল লাগিছে লাইক করব, শেয়ার করব, চ্যানেলটি সাবস্ক্রাইব করে সাইডত থাকা যদি বেল আইকন আছে প্রেস করে অল অপশন ক্লিক করবে একবারে নাপাহরিব, এনেকা ধরনের রেগুলার খবর সময় পাই থাকবে। তো বন্ধু বান্ধবীসকল, আজিলে বাই বাই, আকৌ নেক্সট ভিডিওত লগ পাম। জয় আই অসম।